फ्रेंड्स वेलकम टू माय चैनल आशा करिछो सकले ভাল আছে বলি মোৰ নামটো জেমছ ক্রিস্টোফাৰ নিয়োগ হয় আৰু মই এটো নতুন চেনেল মই বহুত দিন বা চেনেলটো খুলিম বুলি ভাবি আছিলোঁ সো ফাইনেল মই আজি খুলিলোঁ আৰু এইটো মোৰ ফার্স্ট ব্লগ হয় মই আপোনালোকক আজি মোৰ স্কুলো দেখাম সো কেনেকুৱা লাগে আপুনি কমেন্টত জনাব আশা করছো সকলে ভাল পাব বলি আৰু যদি ভাল লাগে আপোনালোকে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি যাব আৰু কাষতে থকা বেল আইকনটো দবাই যাব সো ফ্রেন্ডস এটো আমাৰ কলনি হয় এতিয়া আমি যাম স্কুলত সো বলক ফ্রেন্ডস এতিয়া আমি কলনি পা ওলালো এইটো এতিয়া আমাৰ মেইন রোড হয় ইয়াত গাড়ী মটৰ বহুত চলে ফ্রেন্ডস মই এতিয়া বৰ্তমান চাইকেলত গৈ আছোঁ এইটো কাৰণে মই ভিডিঅ'টো অকণমান স্পীড কৰি দিছোঁ আৰু মোৰ ঘৰৰ পৰা স্কুললৈকে প্ৰায় 6-7 মিনিট লৈ লয় সো আমি এতিয়া স্কুল পাই গ'লোঁ এইটো স্কুল গেট হয় এইটো এণ্ট্ৰেঞ্চ ইয়াৰ পৰা সোমায় আৰু আমাৰ দুটা গেট আছে এইটো ফাৰ্ষ্ট গেট হয় ইয়াত সোমাবলৈ দিয়ে আৰু ছেকেণ্ড গেটটোত ওলাবলৈ দিয়ে বাৰু মই আপোনালোকক লাষ্টত দেখাই দিম মই এতিয়া আপোনালোকক স্কুল বিল্ডিংটো দেখাই দিম এইটো হৈছে স্কুল বিল্ডিংটো ডাঙৰ হয় মই সৰুৰ পৰা এখন স্কুলতে পঢ়ি আহিছোঁ ডন বস্কো হায়াৰ ছেকেণ্ডেৰী স্কুল ডিমাপুৰ নাগালেণ্ড ইয়াত ডাঙৰ ডাঙৰ গছো আছে ইয়াত আমি ৰিচিষ্টেমত কেতিয়াবা চাহো লওঁ চেতলো আমি ইয়াত আৰু আমি ইয়াত এছেম্বলি লওঁ বিশেষকৈ এইটো ডাঙৰ ল'ৰা ছোৱালীবিলাকৰ হয় কিন্তু কেতিয়াবা প্ৰগ্ৰাম হ'লে সৰু ল'ৰা ছোৱালীবোৰেও এফালেই লৈ লয় আৰু আমাৰ দুটা বাস্কেটবল কৰ্ট আছে এইটো এটা আৰু সেইফালে লাগিয়ে আছে সেইফালে পিছফালে এটা আছে সেইটো আৰু এইটো আমাৰ এতিয়া কনষ্ট্ৰাকশ্যন চলি আছে এইটো ষ্টেডিয়াম বনাব ইয়াত সো এতিয়া আমি এইফালে চিধা গৈ থাকিলে মই হোষ্টেলটো পাম আৰু ৰাইট ছাইডে আমাৰ আইডা আছে এইফালে গাৰ্ডেন আছে আৰু বহুত চেফা আছে গছ লগাই থৈছে এইফালে আৰু এইফালেও গাৰ্ডেন এটা আছে এয়া গছ চছ লগাই থৈছে এয়া পুৰা গ্ৰীণ ফ্ৰেছ লুক একদম আৰু ফুলো আছে সৰু সৰু ফুল এয়া চাবলৈ খুব ধুনীয়া এয়া পুৰা গ্ৰীণ একদম ফ্ৰেণ্ড এইটোৱেই হৈছে আমাৰ স্কুলৰ আইডা এই দেখিছে আপুনি সো ফ্ৰেণ্ডছ মই কেইটামান পিকচাৰ্ছ উঠাইছিলোঁ স্কুলত মইতো আপোনালোকক দেখাই দিছোঁ এয়া সো ফ্ৰেণ্ডছ ইয়াত বহুত ভাল জেগা এইটো বনাই দিয়া হৈছে এয়া চিট
ইয়াত কেতিয়াবা পেৰেণ্টছ বিলাকো আহি বহে। আৰু এইটো আমাৰ বাস্কেটবল কৰ্ট, আমাৰ দুটা বাস্কেটবল কৰ্ট আছে। আৰু এইটো আমাৰ ফুটবল গ্ৰাউণ্ড হয়, বহুত ডাঙৰ গ্ৰাউণ্ড। আমি ইয়াতে ফুটবল খেলোঁ আৰু স্পৰ্টছো ইয়াতে আমি খেলোঁ। ইয়াতে কণ্টেক্ট কৰি লয়। আৰু এইটো ফাদাৰ ৰেচিডেঞ্চৰ এইটো ৰাস্তাটো হয়। আৰু এইফালে আইদা হোষ্টেল যাবলৈ পাৰে। আৰু এইটো আমাৰ ছেকেণ্ড গেটটো হয়, এইফালে যে আমি ওলাই যাওঁ।